Hey, bondho call. Mora mata bhitorloi. Apko swagatam. Aji hall ma astami. Aro eta bhitorloi beshi sokkiman manu hoise. Aro iyat mane saki puri dise. Aro iyat thogi puri diya hoise. Sok manu jothesto hoise. এতিয়া ৰাতি হল পূজা সাবলৈ আহিছো আৰু এই ঠাইখিনিৰ নাম ফৰষ্টি কলনি এতিয়া পূজাখন চাওঁ হওক সব মূৰ্তিবোৰ চাই দেখুৱাইছো সব মূৰ্তিবোৰ এতিয়া ইয়াৰ পৰা গৈ থাকো ওচৰত আৰু এখন পূজা হৈছে তালৈ গৈ থাকো বাৰু এতিয়া আন এখন পূজাত আহি গলো এই ঠাইখিনিৰ নাম হ'ল জ্যোতিনগৰ এতিয়া ভিতৰলৈ গৈ থাকোঁ মণ্ডপটো চাওক ভাল লাগিছে বাৰু মূর্তি কেইটা চাওক মূর্তি কেইটা যথেষ্ট ভাল হৈছে এতিয়া গৈ আছো মই রঙিয়া জংচনৰ ওচৰতে থকা হৰি মন্দিৰৰ পূজা গেটখন চাওক আৰু ইয়াৰ পূজা মণ্ডপ আহি পালোঁ আৰু ইয়াত আৰতি হৈ আছে ভিতৰলৈ গৈ দেখুৱাই আছোঁ বাৰু এতিয়া গৈ আছোঁ ৰঙিয়া জংচনৰ ওচৰতে থকা আন এখন পূজাত চাওক গেটখনো বহুত ধুনীয়া লাগিছে এতিয়া সোমাই গৈ থাকোঁ বাৰু লাইটিঙো যথেষ্ট ভাল হৈছে ইয়াত ফটো উঠিবলৈ বহুত ভাল লাগিব এতিয়া মণ্ডপটো চাওক ধুনীয়া লাগিছে বাৰু এতিয়া ভিতৰলৈ গৈ দেখুৱাওঁ মূর্তি কেইটা চাওক ধুনীয়া হৈছে এতিয়া ইয়াত ভোগ খাবলৈ দিছে এইখিনি খাই লওঁ বাৰু এতিয়া মই গৈ আছোঁ মিল ৰোডৰ পূজাত আৰু ইয়াৰে মণ্ডপটো চাওক ইয়াত প্ৰত্যেকবাৰে মণ্ডপটো অলপ ইউনিক হয় এতিয়া ভিতৰলৈ সোমাই যাওঁ বাৰু আৰু ইয়াত নামো ধৰি আছে
ফুৰি ফুৰি যথেষ্ট ভাল লাগিছে আৰু চপ আৰু ঘুগনি লৈছোঁ খাবলৈ। বাকী বেলেগ ফাষ্টফুডটো সদায় মই খাই থাকোঁ, আজি পূজা বুলি চপ আৰু ঘুগনিয়ে খাওঁ বাৰু। আজিলৈ ভিডিঅ'টো ইমানেই, অহাকালি নেক্সট ভিডিঅ'ত আকৌ লগ পাম আৰু শেষত আকৌ এবাৰ দুৰ্গা পূজাৰ শুভেচ্ছা জনাব। তেন্তে বাই বাই।